রানী শুদ্ধ মতি আরে প্রবেশ সভার আজে রানী শুদ্ধ মতি আরে ধীরে ধীরে চলিয়া সভার ভিতর আরে ধীরে ধীরে চলিয়া সভার ভিতর কুতুক্ষণে পাইলা সভার ভিতর কুতুক্ষণে পাইলা সভার ভিতর রাম হরি রাম হরি গোলাপর বচন আরে রাম হরি রাম হরি গোলাপর বচন কৃপা একমাত্ৰ মোৰ আজলি কন্যা ৰুক্মিণীৰ বিবাহৰ সময় হৈছে সমাগত। ৰুক্মিণী দেৱীৰ কাৰণে মোৰ স্বামীয়ে স্বয়ম্বৰৰ কৰিছে আয়োজন। বহু অতিথিবৃন্দক কৰিছে নিমন্ত্ৰণ। যাওঁ এতিয়া মই স্বয়ম্বৰৰ কাম কাজৰ ওপৰত অলপ দৃষ্টি কৰোঁগৈ। যাওঁ এতিয়া মই নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ। কৃষ্ণ
কত ক্ষণে পাইলা গয়া ভিতর ওয়ারে রাম হরি রাম হরি সর্বজন ওয়ারে রাম হরি রাম মিত্রা দেবী কোলে আশ্রয় লইলা প্রভু যদুমণি আমাজিকে চক্ষুরাগে ভাহি আহে প্রতিশোভি রূপিণী সুন্দরী এ ব্রহ্মাওয়া দিকৰি ও জীব যত এ রাম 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 এ মায়া জামাজে আসল ঘুমতি যায় প্রভু
কুন্দিলৰ দৰিদ্ৰ ব্ৰাহ্মণ ৰুক্মিণী দেৱীৰ দূত জয় হওক জগন্নাথ জয় হওক শ্ৰীকৃষ্ণ জয় হওক বাসুদেৱ নহয় জগন্নাথ মই তোমাৰ গুণৰ সিংহাসনত বহাৰ যোগ্য নহয় আহা মই নিজে ডিম পকোৱা নালাগে জগন্নাথ অফিচ নকৰিবা দে ব্ৰাহ্মণ উপযুক্ত অতিথি আহা দে আহা নালাগে ইমানেই অতিথি পৰায়ণ ধন্য আজি মই পূৰ্ব পুণ্যৰ বলতহে আজি মোৰ জীৱন সাৰ্থক হৈছে লোৱা প্ৰভু মুহূৰ্ততে দিলো যতনাই অ জগন্নাথ অ নালাগে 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 ভকতবত চল দিও তুমি প্ৰভু যদুমণি নালাগে ব্ৰাহ্মণক আতিথ্য কৰিলা নালাগে জগন্নাথ এ পদ যুগ ভৌত কৰি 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 লোহিলে পুণ্য পাদুক লোহিলে পুণ্য পাদুক দেখা দেখা সৰ্বজনে দেখা দেখা সৰ্বজনে হৈ তুলিলা মাধৱৰে হৈ তুলিলা মাধৱৰে হৰি হৰি বোলা জনে হৰি চাবা প্ৰভু ভৰিত তলত মোৰ এটা ডাঙৰ পাত তোমাৰ কোমল হাত তাত লাগিলে পানী জ্বলা উঠিব আহ আহ
কুণ্ডিল ৰাজ্যৰ ৰুক্মিণী দেৱীয়ে মোক এই গোপতে পত্ৰখনি দি তোমাৰ শ্ৰীচৰণত কৃপা ভিক্ষা কৰিছে। এয়া লোৱা পত্ৰ, তুমি পত্ৰ চাই যথাবিহিত ব্যৱস্থা কৰা। প্ৰভু, আমি নিৰুপায়। তুমি কুণ্ডিল ৰাজ্যৰ ৰাজকুমাৰী দেৱীক মাৰিলেও মাৰা, তাৰিলেও তাৰা। প্ৰভু, উকক বেদ পঠুৱাবলৈ মোৰ আৰু সাধ্য নাই। তুমি অন্তৰ্যামী ভগৱান। তুমি সকলো কথাই জানা। তোমাৰ সন্মুখত আৰু সৌ শিশুপাল, কিমান পানীৰ যে মাছ। প্ৰেমপত্ৰ নিবেদিছে মোক। হে দেৱৰ্ষি, এতিয়া তুমিয়ে ক'ব লাগে মই কি কৰা উচিত। কি দেৱৰ্ষি? আছে মোৰ বাক্য বিশেষ। তুমিও তেন্তে কুণ্ডিলৰে দূত। হলো মই কুণ্ডিলৰ অযথা লজ্জিত। কৃষ্ণ নাম লোৱাৰ বাবে পালো তাক তীব্ৰ অপমান। কোৱা দেৱৰ্ষি, কোন পাখণ্ডই তোমাক কৰিছে অপমান? কুণ্ডিলৰ যুৱৰাজ ৰুক্মই, সেইবাবে নাই মোৰ অলপো অসন্তোষ। ভক্তধীন ভগৱান তুমি, ভক্তৰ ব্যৰ্থত যদি সঁচাকৈ হৈছা কাতৰ, প্ৰতিকাৰে কৰা প্ৰভু। তাৰে বাবে তুমি নকৰিবা ক্ষোভ, উচিত প্ৰতিফল দিম মই দুৰাত্মা ৰুক্ম। শুনা প্ৰভু, দেৱৰ্ষি, ৰুক্মবীৰে অহংকাৰ কৰি অংগীকাৰ কৰিছে ভীষণ। নিদিয়ে তোমাক দান দেৱী, আছে তাৰ মানোনীত বৰ চেদিৰাজ শিশুপাল। আচৰিত। মই গৈ সবিনয়েৰে কুণ্ডিলৰ সভাত তোমাৰ বিয়াৰ দিছিলোঁ প্ৰস্তাৱ। বুঢ়া ৰজা ভীষ্মকো দিছিল সন্মতি, কিন্তু সেই যুৱৰাজ ৰুক্মবীৰে তোমাৰ নামত হতপদাঘাত, মোক আৰু বৃদ্ধজনক অপমান কৰিলে বিস্তাৰ। তাৰে বাবে তুমি নকৰিবা ক্ষোভ, চাই ল'ম মই ভালদৰে কোন সেই ৰুক্মবীৰ, কোন সেই শিশুপাল। অক্ৰূৰ অক্ৰূৰ, তুৰন্তে সজোৱা মোৰ সৈন্যবাহিনী, কুণ্ডিল যাত্ৰা মই কৰোঁ আৰম্ভ। বান্ধবুদ্ধ, কুণ্ডিল যাত্ৰা মোৰ থাকিব গোপনে। জয় শ্ৰীকৃষ্ণৰ, জয় জয় শ্ৰীকৃষ্ণৰ, জয় জয় শ্ৰীকৃষ্ণৰ। জয় জয় জয়। ও
নেৰা কৃষ্ণৰ চৰণ স্মৃতি বিকহৃদ আসন্তই সর হরি সমস্ত ভূত কেরা ন জানি প্রাণী ককো বিবাহত কার তবে খবিস মুক্তি ও কইবে সখী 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 কি হ'ল সখী কোৱা সখী পূজাত সন্তুষ্ট হ'বনে মোৰ হে দৈৱকী নন্দন সভাগিনী নিবেদন কৰি পত্ৰপাঠ কৰি সঁচাকৈ সঁচাকৈ আহিবনে প্ৰাণনাথ মোৰ সখী সখী নিশ্চয় আহিব সখী গকুলৰ ফুললিত মোহন মুৰলী অচিৰতে কুন্দিলক অৱশ্যে বাজিব সখী সখী স্বয়ম্বৰ দিন পালেহি নিচে ওচৰ কিন্তু এতিয়া গুৰু বাপু নাহিয়ে ললতি ঘৃণ কৰি অভাগী যদিহে প্ৰিয়জন হে বনমালী নাই তেন্তে চিন্তাৰ কাৰণ সখী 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 শুক্লপক্ষ নাচে পাওঁ লংকাজিনী আহেৰা সখী বেদনী ঢেকুৰ কাপোৰচিৰে হ'ব উপস্থিত সঁচানে সখী নিশ্চয় সখী আহা তেন্তে সখী
পুনৰ কৰোঁ প্ৰণিপাত দেৱতাৰ ৰাতুল চৰণত। কৃষ্ণ ৰস ৰণ চিন্তি বেকহৃদ য়ত আসন্তই সৰহৰি সমস্ত ভূত পিতা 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 পাৰিম পিতা, নিশ্চয় পাৰিম। তই ঈশ্বৰক চিন্তা কৰ, তই ঈশ্বৰক চিন্তা কৰ। পিতা হাতত ৰাজ্যৰ শাসনৰ ক্ষমতা অৰ্পণ কৰি মহাভুল কৰিলে মহাৰাজ। মহাৰাজ যুৱৰাজৰ ৰাজ্যত ঢোল পিটি শুনা দিছে যদুপতিৰ কৃষ্ণৰ বিৰুদ্ধে। কুন্তিলৰ কোনো প্ৰজাই যদি কৃষ্ণৰ নাম মুখত আনে তাৰ শাস্তি কাৰাদণ্ড। হয় মহাৰাজ, ইতিমধ্যে অনেক প্ৰজাক বন্দী কৰি উৎপীড়ন কৰিছে। হয় মহাৰাজ, ইতিমধ্যে অনেক প্ৰজাক বন্দী কৰি শাস্তি বিধিছে। তই ৰাকা দিলি আই। পিতা মহাৰাজ রে রা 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 রে পিতা পিতা তই নাকান্দিলি। পিতা নাই নহয়, মই তাক বন্দী কৰিম। মই তাক মহাৰাজ, আপুনি উত্তেজিত নহ'ব মহাৰাজ। মহাৰাজ মহাৰাজ ধৈৰ্য ধৰক মহাৰাজ, ভাবি চিন্তি কিবা উপায় উলিয়াওক। পিতা
পূর্ণিমা যেন চন্দ্র যেন মন্দিরি সেই মরতর জীবনকা হইতে বেটা মই দিতে জীবনতলে বেটা বেটা মহাৰাজ আপুনি বৰ অস্থিৰ হৈছে বলক বলক ভিতৰলৈ লৈ যাওঁ বলক মহারাজ। মহাৰাজ বেটা বেটা বলক মহারাজ। বেটা বেটা তোর না কাঁদবে আয় তোর না কাঁদবে আয় তোর তোর না কাঁদবে দেখা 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 সমস্ত মাঝে সমস্ত মাঝে রাখি হরি হরি
নকৰিবা প্ৰভু নকৰিবা দাদা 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 প্রাণরে ভরে দিবে আজি তোর জীবনরে দাদা পাশুজনে ভাতৃ মাজত তই একোজনী মৰমৰে ভনী মুক্ত কৰিবলৈ দাদা ওরে মনৰ ইচ্ছা সবে পূৰণে দাদা আৰু এই ব্ৰহ্মাণ্ড তোৰে হয় যেনে জয় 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 দাদা দাদা আৰু কোনে মোৰ কথা ৰুক্মিণী দাদা এইবাৰ মিলিছে তোৰে দাদা ভৱানী নথলৈ গৈ তই আশীৰ্বাদে কৰিবি গ্ৰহণ দাদা বড় মাল্য তেওঁৰ ডিঙিতে অসম্ভৱ তেনে কথা দাদা নোৱাৰা নোৱাৰা কৰিব তুমি মোৰ এই স্বাধীনতা আজি মই অমৰাইজন কৰি দেখে দেখে কৰিছা ঘোষণা সেই যদি সঁচা হয় নিৰ্বিচাৰে কৰিলো মই বডি মনোনীত দাদা বডি মনোনীত দাদা সেইবাবে মাতিছা যদি তুমিয়ে দিবা তাক বৰমাল্য দাস মই অধমক নকৰো বৰমাল্য দাস তোমারা দে নোরা নোরা
হব পাৰো ৰজাৰ জীয়াৰী সেই বুলি নহয় অজাৰ কদপি মইনা মই মোৰ কাম কৰি যাম কৰাগৈ তোমাৰ নিজ কৰ্তব্য গজি যোৱা দাদা থিয়েটাৰৰ মতে বিয়াৰ জানো দাদা তুমি হলা কুণ্ডিলৰ যুৱৰাজ আৰু ময়ো কুণ্ডিলৰ ৰাজকন্যা তোমাৰ দৰে মোৰো মান সন্মানৰ কথা থাকে দাদা কথা থাকে দাদা মোৰ অংগীকাৰ স্বামী মোৰ দাদা মোৰ অংগীকাৰ স্বামী মোৰ অংগীকাৰ স্বামী মোৰ দাদা
নকৰিবা কৃষ্ণমুনি ভংগ তুমি নকৰিবা মই তোমাৰ চৰণত ধৰিছোঁ দাদা দাদা নকৰিবা কৃষ্ণমুনি उठा देवी देवी रुक्मिणी নহবা চিন্তিত চাইলো আমরে অনুরূপ দৃশ্য মনের বেদনা খবতে यदा यदा हि धर्मस्य ग्लानिर्भवति अभ्युत्थानं धर्मस्य तदात्मानं सृजत्यः परित्राणाय साधुना विनाशाय दुष्कृतं धर्म संस्थापनाय संभवामि युगे युगे संभवामि युगे युगे संभवामि युगे युगे संभवामि युगे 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 কি আসামি দেবতা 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 কি কল্পনার দেখা দি গুচি গলা তুমি কোটা কোটা একো নাই নাই
কল্পনা হ'লেও যে মোৰ চকুৰ আগত বাঢ়ি উঠিছিলে ভুৱন মোহন ৰূপৰ অৱতাৰ সখী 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 মই কিবা সপোন দেখিছিলোঁ সখী মই কিবা সপোন দেখিছিলোঁ সখী দেৱতাই মোক দেখা দি ক'লে চোৱা ৰুক্মিণী মোৰে ভুৱন মোহৰ ৰূপৰ অৱতাৰ খন্তেকতে গুচি যাব তোমাৰে মনৰ বেদনা সখী যুগে যুগে অৱতাৰ হৈ তেওঁৰ ৰূপ দেখুৱাই অন্ত ধ্যান হৈ গ'ল কি মই তেওঁক ধৰি ৰাখিব নোৱাৰিলোঁ কি মই তেওঁক ধৰি ৰাখিব কৃষ্ণৰ চৰণে লৈলো সখী সেয়া পদূলিত গুৰু বাপু আচম্বিতে ঢালিছেহি মৰাবৰ নাম প্ৰাণত কৃষ্ণ নাম সঞ্জীৱনী সুৰ সখী জয় হওক কৃষ্ণ বাসুদেৱ জয় ৰুক্মিণী দেৱী বোলো ভালে কুশলে আছা আছো গুৰু বাপু তাৰ আগে কোৱা হয় জানো উদ্দেশ্য সাধন গুৰু বাপু এই বোলো তাকেই কম বুলিয়ে আহিছো গুৰু বাপু কওঁ আইদেউ কওক গুৰু বাপু তোমাৰ প্ৰেম পত্ৰখনি পাঠ কৰি মোৰ গুৰুজনাৰ ওচৰত বৰ বিচলিত গুৰু বাপু বেছি ক'বলগীয়া অৱশ্যে নহ'ল তেওঁ অন্তৰ্যামী ভগৱান সকলো কথাই গম পালে আৰু শুনা গুৰু বাপু মোৰ হৰিভকত দেৱৰ্ষি নাৰদেও এবেগতীয়াকৈ বক্তৃতা শুনালে আৰু গোসাঁই জানো লগত ৰৈ থাকিব পাৰিব তৎক্ষণাত অসম থিয় হ'ল আৰু গোসাঁয়ো ৰথত উঠিল আৰু ময়ো ৰথত উঠিয়ে পালোহি কুন্দিল লগত গুৰু বাপু বাহিৰত গোসাঁয়ে শুভক্ষণলৈ বাট চাই আছে মোক পঠিয়াই দিছে তোমাক শুভ বতৰা দিবলৈ গুৰু বাপু আইদেউ মই আনন্দতে সকলো পাহৰি পেলাইছোঁ গুৰু বাপু পাহৰি পেলাইছোঁ নাই পাহৰা আইদেউ এই তুমি আৰু এই বুঢ়া ব্ৰাহ্মণৰ আগত ফাঁকি দি হাৰিব নোৱাৰিবা গুৰু বাপু মই তোমাক চিনি পালো মোৰ দ্বাৰকাতহে দিব্য জ্ঞান উপজিছে তুমি ৰুক্মিণী দেৱী নহয় গুৰু বাপু তুমি নিশ্চয় হৌ বৈকুণ্ঠেশ্বৰী লক্ষ্মী নহয় জানো গুৰু বাপু মই চিনি পালো গুৰু বাপু আপুনি বলিয়া হৈছে নেকি গুৰু বাপু ঐ চুপ কি কলি তই মই বলিয়া হৈছো গুৰু বাপু ঐ মই বলিয়া হোৱা নাই তহঁতিহে বলিয়া হৈছ গুৰু বাপু তহঁতি যাক হকি হকি বুলি আপোন পাহৰা হৈ আছ সেইগৰাকী তহঁতৰ হকি নহয় স্বয়ং বৈকুণ্ঠেশ্বৰী লক্ষ্মীহে গুৰু বাপু তহঁতৰ সান্দহ খোৱা বাতিও তন গ'ল বুজিছ তহঁতৰ সান্দহ খোৱা বাতিও তল গৈ যাব গুৰু বাপু সখী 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 সখী
নাকান্দিবি থ ৰুক্মী দেৱী আৰু মাধৱ গোসাঁই মিলন হ'ব কিয় কান্দিছ নাকান্দিবি থ গুৰু বাপু মাধৱ গোসাঁই আৰু ৰুক্মিণী দেৱীৰ মিলন হ'ব বাপু এয়া চা মই আনন্দ কৰিছো মাধৱ গোসাঁই আৰু ৰুক্মিণী দেৱীৰ মিলন হ'ব দেখা দেখা নৰ লোক বলিলা সর্বজনে বুড়াকি রাম হরি নাকালিবি থ মাধৱ গোসাঁই আৰু ৰুক্মিণী দেৱীৰ মিলন হ'ব মই আনন্দ কৰিছো এতিয়া মই বিদায়হে মাগিছো দেই আইদেউ এতিয়া মই বিদায়হে মাগিছো ব'লা সখী কৃষ্ণৰ চৰণ চেতি বেকৰি সন্তই চৰণ কৰি সমস্ত ভূত